নমস্কার, সপ্তাহজোৰা বিৰতিৰ অন্তত জে চি চিৰ সংবাদ পৰিক্ৰমাৰ ষ্টুডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই চম্পক ডেকা। প্ৰথমে চাওঁ হওক আজিৰ সংবাদ শীৰ্ষ। ফৰলেন নিৰ্মাণৰ সামগ্ৰীয়া গতিয়ে জাগীৰোডত সৃষ্টি কৰিছে কদৰ্য পৰিৱেশ। জাগীৰোডত অভাৱনীয়ভাৱে নাটনি ঘটিছে ৰন্ধন গেছৰ। আৰু অবৈধ বাংলাদেশীৰ বিৰুদ্ধে সৰব ছাত্ৰ সন্থা। এতিয়া চাওঁ হওক বাতৰি বিস্তৃতভাৱে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথক চাৰি শাখাযুক্ত পথলৈ সম্প্ৰসাৰণ কৰাৰ বাবে নিয়োজিত মাইটাছ কোম্পানীয়ে অতি লেহেমীয়া গতিৰে পথ নিৰ্মাণ কাৰ্য চলাই থকাত দীৰ্ঘদিনে দুৰ্ভোগ ভুগি আহিছে শ শ যাত্ৰী আৰু পথচাৰীয়ে। কোম্পানীটোৰ নিৰ্মাণ কাৰ্যক দেখা দিয়া গাফিলতিৰ বাবেই জাগীৰোড চহৰৰ বিভিন্ন অংশত সৃষ্টি হৈ আহিছে এক কদৰ্যময় পৰিৱেশৰ। এয়া জাগীৰোড চহৰৰ মাজমজিয়াৰ এক ছবি, এক দুৰ্গন্ধময় পৰিৱেশ। কাৰ দ্বাৰা সৃষ্ট এই কদৰ্য পৰিৱেশ? এই অস্বাস্থ্যকৰ পৰিৱেশৰ মাজতেই নিতৌ আহ যাহ চলে পথচাৰীৰ। অথচ এই ক্ষেত্ৰত যেন সকলো নীৰৱ, আৰু এই নীৰৱ ভূমিকাৰ সুযোগ গ্ৰহণ কৰিছে ফৰলেন নিৰ্মাণকাৰী সংস্থা মাইটাছে। অপৰিকল্পিতভাৱে পথৰ নিৰ্মাণ কাৰ্য অব্যাহত ৰখাৰ ফলশ্ৰুতিতেই জাগীৰোড কলেজ গেটৰ সমীপত দীৰ্ঘদিনে পৰিলক্ষিত হৈছে এই পৰিৱেশ। উল্লেখযোগ্য যে পথৰ দক্ষিণ দিশে নিৰ্মাণ কৰা নৰাসমূহেৰে পৰিকল্পিতভাৱে পানী ওলাই যাব নোৱাৰাৰ বাবেই বিভিন্ন স্থানৰ পৰা আহি জমা হোৱা পানীয়ে বিগত বৰ্ষৰ দৰে এইবাৰো সৃষ্টি কৰিছে অস্বাস্থ্যকৰ পৰিৱেশৰ। মন কৰিবলগীয়া যে জাগীৰোড চহৰকে ধৰি ইয়াৰ কাষৰীয়া বিভিন্ন অংশৰ ফৰলেন নিৰ্মাণৰ কাম অতি খৰতকীয়া কৰাৰ বাবে বিভিন্ন সময়ত বিভিন্ন সংগঠনে স্থানীয় ৰাইজৰ সহযোগত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধকে ধৰি বিভিন্ন আন্দোলন প্ৰতিবাদ আদি সাব্যস্ত কৰি আহিছে। যদিও এই ক্ষেত্ৰত যেন গা লৰা নাই ফৰলেন নিৰ্মাণকাৰী কোম্পানী মাইটাছৰ লগতে ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ সংশ্লিষ্ট কৰ্তৃপক্ষ। ফলত এনে দুৰ্গন্ধময় পৰিৱেশৰ মাজেৰেই জাগীৰোড কলেজকে ধৰি এই পথেৰে অন্যান্য শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় লোকসকলেও অহা যোৱা কৰিবলৈ বাধ্য হৈছে। ঘৰুৱা ৰন্ধন গেছৰ অভাৱনীয় নাটনিয়ে জ্বলাকলা খুৱাইছে জাগীৰোডবাসীক। ৰন্ধন গেছৰ এটা চিলিণ্ডাৰ পাবলৈ গৃহস্থ অপেক্ষা কৰিব লাগে 2-3 মাহ পৰ্যন্ত। কিন্তু ইয়াৰ বিপৰীতে একাংশ দুষ্টচক্ৰই জাগীৰোডত অব্যাহত ৰাখিছে ৰন্ধন গেছৰ কলা বজাৰ। এই সন্দৰ্ভত আমাৰ বিশেষ প্ৰতিবেদন। ৰন্ধন গেছৰ নাটনি, হয়, জাগীৰোডত অভাৱনীয়ভাৱে নাটনি ঘটিছে ঘৰুৱা ৰন্ধন গেছৰ। সমগ্ৰ জাগীৰোড অঞ্চলৰ লগতে ইয়াৰ পাৰ্শ্বৱৰ্তী এলেকাসমূহতো ৰন্ধন গেছৰ নিয়মীয়া যোগান ধৰাত ব্যৰ্থ হৈছে সংশ্লিষ্ট কৰ্তৃপক্ষ। ইয়াৰ সমান্তৰালভাৱে এই ক্ষেত্ৰত নীৰৱ ভূমিকা পালন কৰিছে মৰিগাঁও জিলা যোগান বিভাগে। মৰিগাঁও জিলা যোগান বিভাগৰ এনে নিৰৱতাৰ সুযোগ গ্ৰহণ কৰি একাংশ দুষ্টচক্ৰই জাগীৰোডত অব্যাহত ৰাখিছে ঘৰুৱা ৰন্ধন গেছৰ কলা বজাৰ। গৃহস্থই এটা গেছ চিলিণ্ডাৰ বুকিং কৰাৰ 2-3 মাহৰ পিছতহে পাবলৈ সক্ষম হোৱাৰ বিপৰীতে জাগীৰোড চহৰৰ অলিয়ে গুলিয়ে থকা বহু সংখ্যক সৰু বৰ হোটেলত সুলভ হৈ পৰিছে এনে চিলিণ্ডাৰ। গেছ সময়মতে পোৱা নাযায়, দুমাহ ধৰি বুক কৰাৰ পিছতো গেছ নাপায়। আমাৰ জাগীৰোডবাসী ৰাইজে এনেকুৱা জীয়াটোত ভুগিবলগীয়া হৈছে। গেছ নাপাওঁ আৰু মানে গেছ বিচাৰি গ'লেও গেছ নাই, বুকিং কৰা গেছ নাথাকে, প্ৰত্যেকৰে অসুবিধা হয়, খৰিত ভাত বনাই খাব লগা হৈছে, কেৰাচিন টেপ লাবলৈও কঠিন, ব্লেকত বহুত গেছ বেচে কিন্তু আমি সময়মতে বিচাৰিলে নাপাওঁ। জাগীৰোডত ইমান হোটেলত গেছ পোৱা যায় কিন্তু আমি যেতিয়া গেছ বিচাৰি যাওঁ তেতিয়া আমি গেছ নাপাওঁ। এজেঞ্চিয়ে কি কৰিছে এই বিষয়লৈ যেন সুবিধা দিব নোৱাৰে, তেনেহ'লে গেছ দিয়াটো বন্ধ কৰিলেই হ'ল, আমি খৰিত ভাত বনাই খাম, সেইটোৱে কথা। আনকি এনে চিলিণ্ডাৰ কলা বজাৰত বিক্ৰী হৈ আছে 700-800 টকাত। উল্লেখযোগ্য যে জাগীৰোডস্থিত তৃপ্তি গেছ এজেঞ্চিৰ অধীনত প্ৰায় 14,000 গ্ৰাহক আছে, যদিও এই গ্ৰাহকসকলে নিয়মীয়াকৈ ৰন্ধন গেছৰ চিলিণ্ডাৰ নোপোৱাৰ অভিযোগ উঠিছে।
এই ক্ষেত্ৰত স্থানীয় গ্ৰাহকসকলৰ লগত এজেন্সিটোৰ বিষয়া কৰ্মচাৰীৰ বিভিন্ন সময়ত বাক বিতণ্ডাৰ সৃষ্টি হৈ আহিছে যদিও তৃপ্তি গেছ এজেন্সিৰ মালিক পক্ষই পৰ্যাপ্ত পৰিমাণৰ চিলিণ্ডাৰ যোগান নোপোৱাৰ বাবে IOC কৰ্তৃপক্ষকে জগৰীয়া কৰিছে লগতে যোৱা এপ্ৰিল মাহত ঘোলা চিলিণ্ডাৰ 14,000ৰ বিপৰীতে মাত্ৰ 2,754টাহে পোৱা বুলি তথ্য সদৰি কৰিছে এনে প্ৰেক্ষাপটত সংশ্লিষ্ট কৰ্তৃপক্ষই অতি শীঘ্ৰে এই চিলিণ্ডাৰ নাটনি পূৰণ নকৰিলে জাগিৰোডত তীব্র আন্দোলন গঢ়ি তুলিব বুলি হুংকাৰ দিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যিখিনি মানুহে প্ৰতিবাদ কৰিব নোৱাৰে বা প্ৰতিবাদ কৰিবলৈ কাৰো লগত যোগাযোগ কৰিব নোৱাৰে সেই মানুহখিনি কিন্তু 2-3 মাহ পৰ্যন্তলৈকে তেওঁলোকে গেছৰ পৰা বঞ্চিত হৈ আছে এই হোটেলবিলাকত সেই ঘৰুৱা ব্যৱহৃত গেছবিলাক তেওঁলোকে পাইছে ক'ৰ পৰা তেওঁলোকতো সেই ঘৰুৱা এই গেছৰ অভাৱত কোনোদিনে হোটেল বা ব্যৱসায় আমি বন্ধ হৈ থাকিবলৈ দেখা পোৱা নাই যদি 15 দিনমানৰ ভিতৰত এই সমস্যাটো সমাধান কৰি দিব নোৱাৰে আমি জাগিৰোডবাসী ৰাইজক আহ্বান জনাম আৰু তেখেতসকলক লৈ আমি এটা বিৰাট প্ৰতিবাদী কাৰ্যসূচী আমি ল'বলৈ বাধ্য হ'ম জাগিৰোডত বিভিন্ন ধৰ্মীয় অনুষ্ঠান নামঘৰ মন্দিৰত সঘনাই হ'ব ধৰিছে চুৰি কাৰ্য তেনে ঘটনা সংঘটিত হ'ল দেওবাৰে নিশা ঐতিহাসিক নখোলাবৰ নামঘৰত জাগিৰোডত দীৰ্ঘদিনৰ পৰা আছাম দুষ্টচক্ৰই বিভিন্ন ধৰ্মানুষ্ঠানত চুৰি কাৰ্য সংঘটিত কৰি বহুতো মূল্যৱান সা সম্পত্তি ধৰ্মীয় মূৰ্তি ধন সোণ আদি লৈ যোৱা ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিভিন্ন মহলত শেহতীয়াকৈ গুহা দেওৰজাৰ অধীনত থকা ঐতিহ্যমণ্ডিত নখোলা বৰনামঘৰৰ পৰা দেওবাৰে নিশা চোৰে প্ৰণামী ধনৰ লগতে এটা পিতলৰ বিগ্ৰহ চুৰি কৰি লৈ যায় ঐতিহ্যমণ্ডিত নামঘৰৰ অস্থায়ী মণিকোটৰ পৰা এনে মূল্যৱান সামগ্ৰী চুৰ কৰা ঘটনাৰ সন্দৰ্ভত নামঘৰ কৰ্তৃপক্ষই জাগিৰোড থানাত এজাহাৰ দাখিল কৰিছে আৰু আৰক্ষীয়ে চুৰি কাৰ্য সংঘটিত কৰা কোনো ব্যক্তিক কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই যদিও তদন্ত অব্যাহত ৰাখিছে দেওবাৰে ৰাতি হৈছে ৰাতিপুৱা সোমবাৰে লাইট যেতিয়া নুমাব আহিছোঁ তেতিয়া দেখিছোঁ আৰু মানে প্ৰত্যেকদিনাই মই লাইটটো অফ কৰি যাদৱ গোঁসাই এবাৰ প্ৰণাম কৰোঁৱে এতিয়া ইয়াৰ পৰা যিটো চুৰ হৈছে যাদৱ গোঁসাইৰ মূৰ্তি চুৰ হৈছে আৰু তাৰপৰা অলপ পইচা অলপ চুৰ হৈছে খুচুৰা পইচা প্ৰণামী পইচাবিলাক অলপ লৈ গৈছে আৰু সেইটোতো হিচাপ কৰি থোৱা নাযায় ঐতিহ্যমণ্ডিত জাগি কল্পতৰু পুথিভঁৰাল আৰু কৃষ্টিচৰাই 2013 বৰ্ষত ভৰি দিব 75 বছৰত সেই উপলক্ষে আয়োজন চলিছে মহাৰজত জয়ন্তী উদযাপনৰ ঐতিহ্যমণ্ডিত জাগি কল্পতৰু পুথিভঁৰাল আৰু কৃষ্টিচৰাই আগন্তুক 2013 বৰ্ষত সম্পূৰ্ণ কৰিব 75 বছৰ এই উপলক্ষে 2013 বৰ্ষৰ অক্টোবৰ মাহত জাগি কল্পতৰু পুথিভঁৰাল আৰু কৃষ্টিচৰাৰ উদ্যোগত আয়োজন কৰা হৈছে মহাৰজত জয়ন্তীৰ মহাৰজত জয়ন্তী উদযাপনৰ লগত সংগতি ৰাখি 2013 বৰ্ষৰ অক্টোবৰত 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী হাতত লৈছে উদ্যোক্তাসকলে এই সন্দৰ্ভত অলপতে কৃষ্টিচৰাৰ প্ৰাংগণত এখন ৰাজহুৱা সভা অনুষ্ঠিত কৰি গঠন কৰা হৈছে মহাৰজত জয়ন্তী উদযাপন সমিতি 75 জনীয়া এই উদযাপন সমিতিখনত সভাপতি হিচাপে দুৰ্লভ বৰদলৈ আৰু কাৰ্যকৰী সভাপতি হিচাপে ডক্টৰ অনিল বৰাক অন্তৰ্ভুক্ত কৰি উদ্যোক্তাসকলে অব্যাহত ৰাখিছে দীৰ্ঘদিনীয়া প্ৰস্তুতি এতিয়া চাওঁহক এটি বিশেষ খবৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে অলপতে বিভিন্ন প্ৰক্ৰিয়াৰে অবৈধ বাংলাদেশী নাগৰিকক ৰক্ষণাবেক্ষণ দিবলৈ অব্যাহত ৰখা প্ৰচেষ্টাৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিছে সদৌ অসম ছাত্ৰ সন্থাকে ধৰি বিভিন্ন জাতীয় সংগঠনসমূহ তাৰি পৰিপ্ৰেক্ষিতত যোৱা শনিবাৰে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান ক্ৰমে জাগিৰোড আঞ্চলিক ছাত্ৰ সন্থায়ো জাগিৰোডত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ প্ৰতিকৃতি দাহ কৰি অবৈধ বাংলাদেশী তথা বিদেশী নাগৰিকক ৰক্ষণাবেক্ষণ দিব খোজা কাৰ্যৰ প্ৰতিবাদ কৰে জাগিৰ থানাৰ সন্মুখতে সেইদিনা দুপৰীয়া সন্থাৰ বিষয়ববীয়াই অবৈধ বিদেশীক সুৰক্ষা দিয়া নচলিব কংগ্ৰেছ চৰকাৰ হাই হাই তৰুণ গগৈ মৌদাবাদ আদি ধ্বনিৰে ৰাজপথ উত্তাল কৰি তোলে আৰু ইয়াৰ জৰিয়তে মুখ্যমন্ত্ৰীগৰাকীৰ জাতিদ্ৰোহী কাৰ্য ৰোধ কৰিবলৈ তথা অবৈধ বিদেশী নাগৰিকক বহিষ্কাৰ কৰিবলৈ দাবী জনাইছে উল্লেখযোগ্য যে এই প্ৰতিবাদৰ কিছু সময়ৰ পিছতেই আৰক্ষীয়ে জ্বলন্ত পুত্তলিকা ৰাজপথৰ পৰা আঁতৰাই নিয়ে তাৰমানে যি তেওঁলোকৰ ওপৰত চিন্তা চৰ্চা কৰিম বুলি যিটো বক্তব্য ৰাখিলে যিটো অসম বিৰোধী বক্তব্য
সেইটো আমি কেতিয়াও সুদৰ্শন চাটনলৈ বিভিন্ন জনসাধাৰণক কেতিয়াও সহ্য নকৰিম। জে চি চিয়ে দীৰ্ঘদিনীয়া পৰিক্ৰমা সফলতাৰে অব্যাহত ৰখাৰ মাজতে বিগত বৰ্ষৰ দৰে এই বিলো জাগিৰোড আৰু ইয়াৰ সমীপৱৰ্তী অঞ্চলসমূহৰ উল্লেখযোগ্য বিহু অনুষ্ঠানসমূহৰ পোনপটীয়া সম্প্ৰচাৰ কৰি আহিছে আৰু পৰৱৰ্তী সময়তো জাগিৰোডকে ধৰি খেত্ৰী, নেলি, ডিমৰীয়া, বাগজাব আদি অঞ্চলৰ অনুষ্ঠিত হোৱা বিহু অনুষ্ঠানসমূহৰ পোনপটীয়া সম্প্ৰচাৰ কৰা হ'ব। চাওঁহক শেহতীয়াকৈ সোমবাৰে নিশা জে চি চিয়ে পোনপটীয়াভাৱে সম্প্ৰচাৰ কৰা ভকতগড়ৰ এটি অনুষ্ঠানৰ কিয় অংশ। আজিৰ সংবাদ পৰিক্ৰমা ইমানতে সামৰিছোঁ। জাগিৰোড মৰিগাঁৱৰ কাষৰীয়া বিভিন্ন অঞ্চলৰ বাবাতৰি লৈ আমি আপোনালোকৰ মাজলৈ আহোঁ প্ৰতি বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পুৱা। গতিকে চাব নপঢ়িব আপোনাৰ প্ৰিয় অনুষ্ঠান জে চি চিৰ সংবাদ পৰিক্ৰমা। আপুনি লগ অন কৰিব পাৰে www.jccnewstv.com। ধন্যবাদ।